गाइज एइटु भिडिओ आपनार जीवनक लैपिने बनवा हैछे आपनार लाइफक लैपिने मय ए भिडिओटु बनाइछु ओके आपुनि जदि आपनार जीवनटुक भाल पाय आपुनि आपनार लाइफक भाल पाय ए भिडिओटु साउक आरो नहले बेलेक भिडिओ गय पिने कारबा भात खुवा भिडिओ कारबा गाडुवा भिडिओ कारबा फुरिबजा भिडिओ साउक आपनलगे कबलगे एको नाय किन्तु आपुनि जदि निजर जीवनटुक भाल पाय आपुनि जदि निजर मा देउतार जीवन भाल पाय आपुनि जदि निजर वाइफक भाल पाय आपुनि जदि आपनार लरा सोलिक भाल पाय আয়ুষ্মান কার্ড প্রাইভেট নার্সিং হোম বিলাকত দিয়ার কোনো যুক্তিও নাই আমার গভর্নমেন্টত ইমান সুবিধা আছে প্রাইভেট নার্সিং হোম বিলাকে নিজৰ ধনী ধনী পেশেন্ট বিলাক আনক আমি যিখিনি সরকারে করিব নোৱাৰে সেইখিনি আমি প্রাইভেটত দিছো হার্ট ট্রান্সপ্লান্ট কিডনি ট্রান্সপ্লান্ট কিন্তু এতিয়া যদি এটা লেবার জন্ম সন্তান জন্ম সেইটো নার্সিং হোমত যোৱা মানুহকটো সরকারে দিয়ার কোনো কথা নাই গতিকে যিখিনি ক্রিটিক্যাল ডিজিজ সেইখিনি আমি নার্সিং হোমতো দিছো সরকারকো দিছো কিন্তু যিখিনি রেগুলার বেমার সেইখিনি আমি নার্সিং হোমক দিয়াৰটো কোনো প্রশ্ন উঠিব নোৱাৰো গতিকে এইটো এটা আমাৰ ভুল হৈ আছিল আমি তা শুদ্ধ কৰি দিছো গতিকে আপুনি এটা মন ৰখা উচিত যে আপোনাৰ কোনটো বেমাৰ হৈছে আৰু সেই বেমাৰটো আপুনি প্রাইভেট হস্পিটেলত দেখুৱাব নে আপুনি সেই বেমাৰটোক কোনোবা গভৰ্ণমেণ্ট হস্পিটেলত দেখুৱাব লাগিব সেইবোৰ এটা বহুত ডাঙৰ খেলিমেলি মন ৰাখি পিনে আমি যাব লাগিব গতিকে এই চৰকাৰৰ গিফ্টটোৰ পৰা অকণমান দূৰত থাকক আপোনালোকে চৰকাৰ আজি আছে কাইলৈ নাথাকিবও পাৰে তাৰপিছত আয়ুষ্মান কাৰ্ডখন থাকিবও পাৰে নাথাকিবও পাৰে গতিকে ইমান চৰকাৰৰ গিফ্ট লোৱা দৰকাৰ নাই ইমান চৰকাৰৰ আঁচনি লোৱা দৰকাৰ নাই আপুনি আপোনাৰ নিজৰ জীৱনটোক নিজে চিকিউৰ কৰক এতিয়াও সময় আছে আপুনি আপোনাৰ নিজৰ জীৱনটোক আপোনাৰ ল'ৰা ছোৱালীৰ জীৱন আপোনাৰ মা দেউতাৰ জীৱনক চিকিউৰ কৰক বচাওক মাত্ৰ ৫০ টকা মাত্ৰ ৫০ টকা দিনত আপুনি জমাওক আৰু সেই ৫০ টকা জমা কৰি পিনে আপুনি ভাল নার্সিং হোমত ফাইভ ষ্টাৰ নার্সিং হোমত লাগে জি এন আৰ চি হওক লাগে নেম কেয়াৰ হওক লাগে ডাউন টাউন হওক লাগে হেল্থ কেয়াৰ হওক যিকোনো ফাইভ ষ্টাৰ হস্পিটেল অকল গুৱাহাটী বুলিয়েই নহয় অল অভাৰ ইণ্ডিয়াত লাগে চেন্নাইতে হওক লাগে মুম্বাইতে হওক লাগে কেলকাতাতে হওক লাগে দিল্লীতে হওক য'তে ইচ্ছা তাতে আপুনি ফ্ৰীতে চিকিৎসা কৰিব পাৰিব মই ক'ব বিচাৰিছোঁ কি কথা আপোনালোকে অলপ জানিব পাৰিছে মই ক'বলৈ গৈ আছোঁ মানে হেল্থ ইঞ্চুৰেঞ্চৰ কথা হেল্থ ইঞ্চুৰেঞ্চক লৈ পিনে মই অলৰেডি বহুকেইটা ভিডিঅ' বনাইছোঁ বহুতে চাই পিনে উপকৃত হৈছে বহুতে মোক ইনবক্স কৰিছে আজি সেই বিষয়টোলৈ আকৌ এবাৰ আলোচনা কৰিম কাৰণ আপোনালোকৰ দুখবোৰ দেখি পিনে মোৰ বহুত বেয়া লাগিছে সেইকাৰণে আজি ভিডিঅ'টো বনালোঁ ভিডিঅ'টো শেষলৈকে চাব হেল্থ ইঞ্চুৰেঞ্চৰ বিষয়ে ভালকৈ আলোচনা কৰিম কেনেকুৱা হেল্থ ইঞ্চুৰেঞ্চ ল'ব লাগে হেল্থ ইঞ্চুৰেঞ্চ লওঁতে কি কি কথা গুৰুত্ব দিব লাগে যদি আপোনাৰ টকা নাই হেল্থ ইঞ্চুৰেঞ্চ কেনেকৈ ল'ব সেইটোও মই এটা বুদ্ধি দিম গোটেইখিনি কথা আলোচনা কৰিম ছাৰ প্ৰথম কথা হ'ল বহুতে হয়তো ভাবিব যে আমি দুখীয়া ঘৰৰ মানুহ ঠিক আছে দুবেলা দুমুঠি কাম কৰি খাওঁ কোনোবাই ৰিক্সা চলাই খায় কোনোবা ঠেলা চলাই খায় কোনোবা চব্জি দোকান দি পিনে খায় কোনোবাই আপোনাৰ হাজিৰা কৰি পিনে খায় তেওঁ সেইসকল ব্যক্তিয়ে কেনেকৈ হেল্থ ইঞ্চুৰেঞ্চ ল'ব যি নেকি বছৰত আপোনাৰ 15,000, 16,000, 20,000 টকাকৈ দিব লাগে কেনেকৈ দিব চ' মই তেওঁলোকক ক'ব বিচাৰিছোঁ আপোনাৰ যদি পইচাৰ সঁচাকৈয়ে বহুত প্ৰব্লেম হৈছে আপুনি চাপ'জ আপুনি চাকৰি নকৰে বা আপুনি সৰু সুৰা বিজনেছ কৰে বা আপুনি সৰু সুৰা কিবা কাম কৰে এটলিষ্ট 50 টকাটো আপুনি বচাব পাৰিব 50 ৰুপিজ দিনত বুদ্ধিটো মই আপোনাক দি আছোঁ নক যদি আপোনাৰ ওচৰত 16,000, 17,000 টকা নাই হেল্থ ইঞ্চুৰেঞ্চ কৰিবৰ কাৰণে আপোনালোকে এটা ৰেকাৰিং ডিপ'জিট খোলক যিকোনো বেংকত লাগে ষ্টেট বেংকতে হওক লাগে এক্সিছ বেংকতে হওক লাগে HDFC বেংকতে হওক এটা ৰেকাৰিং ডিপ'জিট খোলক ঠিক আছে সেই ৰেকাৰিং ডিপ'জিটটোত আপুনি মাহত কমচে কম 1,000 টকাকৈ বা 500 টকাকৈ ৰখাৰ ব্যৱস্থা কৰক ঠিক আছে চ' আপুনি এই যে উপাৰ্জন কৰিলে ডেইলি বেচিছত 500 টকা, 1,000 টকা যিমান টকা তাৰপৰা 50 টকাকৈ বা 60 টকাকৈ আপুনি জমা কৰি ঘৰত থ'ব পাৰে বা বেংকত থ'ব পাৰে বা একেবাৰে আপুনি সদায় জমা কৰি যেতিয়া মাহত আপোনাৰ 1,000 টকা হ'ব বা 500 টকা হ'ব একেবাৰে বেংকত গৈ জমা কৰিব পাৰে ৰেকাৰিং ডিপ'জিট হিচাপে বা যদি আপোনাৰ বেংকত একাউণ্ট আছে আজিকালি সকলোৰে বেংকত একাউণ্ট থাকে সেই বেংকৰ একাউণ্টটোক আপুনি ৰেকাৰিং ডিপ'জিটৰ লগত লিংক কৰাই দিব আৰু ৰেকাৰিং ডিপ'জিটটো যে আছে ঠিক আছে ৰেকাৰিং ডিপ'জিটটো আপুনি 1 বছৰৰ কাৰণে কৰিব চ' 1 বছৰ যেতিয়া ৰেকাৰিং ডিপ'জিট কৰিব যিখিনি পইচা জমা হ'ব তাতো এটা লিংক দি দিব সেই ৰেকাৰিং ডিপ'জিটৰ পইচাখিনি আপোনাৰ আকৌ ছেভিংছ বেংকত আহি পিনে জমা হ'ব আৰু এই যে আপুনি ইঞ্চুৰেঞ্চ খুলিব হেল্থ ইঞ্চুৰেঞ্চ খুলিলে যিটো বেংকৰ একাউণ্ট নাম্বাৰ দিব সেই একাউণ্ট নাম্বাৰটো সেই বেংক সেই ছেভিংছ একাউণ্ট নাম্বাৰটো দিব অট'মেটিক ডিডাক্ট হৈ চ' হেল্থ ইঞ্চুৰেঞ্চো আপোনাৰ সেই 10 তাৰিখ 12 তাৰিখ অট'কাট কৰি পিনে তাৰপৰা লৈ ল'ব এই গোটেইখিনি বস্তু আপুনি বেংকত গৈ পিনে যদি মানুহ এজন ভালকৈ লগ ধৰে মেনেজাৰে হওক ভাল মানুহজনক তেওঁ গোটেই লিংক কৰাই দিব ত' এইটো ছিষ্টেমত আপুনি হেল্থ ইঞ্চুৰেঞ্চ ল'ব পাৰে বহুত এটা সহজ বুদ্ধি
এতিয়া কথাটো হল কি হেলথ ইনসুরেন্স ললে আপোনাৰ কাৰণে ভাল হ'ব। কি হেলথ ইনসুরেন্স ললে চাওক, হেলথ ইনসুরেন্স দুই প্ৰকাৰৰ আছে। এটা হল আপোনাৰ ইন্ডিভিজুৱেল, এটা হৈছে আপোনাৰ ফেমিলি ফ্লটাৰ। ইন্ডিভিজুৱেল মানে আপুনি যদি বিয়া পাতা নাই, আপুনি যদি সিংগেল আছে, আপুনি নিজৰ নামত হেলথ ইনসুরেন্স ল'ব পাৰে, ঠিক আছে। কাৰণ যিমান কম বয়সত হেলথ ইনসুরেন্স ল'ব পিছলৈকে আপোনাক সুবিধা দিব। বহুতে ভাবে মোৰ কোম্পানীৰ পৰা হেলথ ইনসুরেন্স কৰা আছে, মোৰ কিহৰ টেনশ্যন। বহুতে ভাবে মোৰ অফিচৰ পৰা হেলথ ইনসুরেন্স কৰা আছে, কিন্তু নিজৰে অফিচৰ পৰা থাকক, কোম্পানীৰ পৰা থাকক, তথাপি নিজৰ কাৰণে এটা কৰাটো ভাল। সো নিজৰ কাৰণে যিটো হেলথ ইনসুরেন্স কৰে সেইটো আপোনাৰ হেলথ ইন্ডিভিজুৱেল হেলথ ইনসুরেন্স বুলি কয়। আৰু ফেমিলি ফ্লটাৰ হল আপুনি যদি বিবাহিত, আপুনি আপোনাৰ ৱাইফক লগত লৈ পিনি ইনক্লুড কৰিব পাৰে। আপুনি যদি ল'ৰা ছোৱালী আছে, সেই ল'ৰা ছোৱালী দুজনক হওক বা এজন হওক আপুনি ইনক্লুড কৰিব পাৰে। আৰু আপোনাৰ ঘৰত যদি মা দেউতা আছে, বৃদ্ধ মা দেউতা, তেওঁলোককো আপুনি সেই একেই ইঞ্চুৰেঞ্চতে আপুনি ইনক্লুড কৰিব পাৰে। সেইটোকে ফেমিলি ফ্লটাৰ। চ' গোটেইকেইজনৰ কাৰণে আপুনি এটাই প্ৰিমিয়াম দিব লাগিব, বেছি নহয়, ঠিক আছে। মানে বেলেগ বেলেগকৈ নহয়, গোটেইকেইজনৰ কাৰণে, আপোনাৰ ৱাইফৰ কাৰণে, আপোনাৰ ল'ৰা ছোৱালীৰ কাৰণে, আপোনাৰ মা দেউতাৰ কাৰণে আপুনি এটাই প্ৰিমিয়াম দিব লাগিব। কিন্তু কথাটো হ'ল ইয়াত এটা ফাণ্ডা আছে, যিটো আপোনাৰ এইজ কম, আপোনাৰ ৱাইফৰ এইজ কম, আপোনাৰ ল'ৰা ছোৱালীৰ এইজ কম হ'ব। গতিকে আপোনালোকৰ প্ৰিমিয়ামটো যদিও একেটা প্ৰিমিয়াম হ'ব, অকণমান কম হ'ব। মানে ছাপ'জ ধৰি লওক আপুনি যদি 500,000 টকাৰ আপুনি চাম এচিয়ৰ্ড লয়, মানে 500,000 টকা যদি আপুনি কভাৰ লয়, আপোনাৰ হয়তো প্ৰিমিয়াম আহিব, EMI মানে বছৰেকত প্ৰিমিয়াম আহিব 15,000, 16,000 বা 18,000 এনেকুৱা আহিব। কিন্তু আপুনি যদি সেই চেম ফেমিলি প্লটাৰত আপোনাৰ নিজৰ বৃদ্ধ মা দেউতা, যাৰ এইজ 60 ইয়াৰ্ছ হৈছে বা 65 ইয়াৰ্ছ হৈছে বা 70 ইয়াৰ্ছ হৈছে, তেওঁলোকে ইনক্লুড কৰে, তেতিয়াহ'লে কিন্তু অকণমান বেছি আহিব আপোনাৰ প্ৰিমিয়াম। হৈছে আপোনাৰ এতিয়া 30,000 টকা বা 32,000 টকা আহিব। কিয়? কাৰণ তেওঁলোকৰ বয়স বেছি হৈছে, তেওঁলোকৰ ৰিস্ক বেছি, যিকোনো সময়ত যিকোনো বেমাৰ হ'ব পাৰে, এইটো কোম্পানীৰ কাৰণে লছ। চ' মই এডভাইচ দিওঁ, আপোনাৰ ঘৰত যদি আপোনাৰ মা দেউতা আছে, বৃদ্ধ মা দেউতা, তেওঁলোকৰ কাৰণে যদি ইঞ্চুৰেঞ্চ ল'ব বিচাৰিছে, বেলেগকৈ লওক। বেলেগকৈ ল'লে যে আপোনাৰ প্ৰিমিয়ামটো অকণমান কম হ'ব। এতিয়া কথাটো হ'ল কিমান টকাৰ আপোনালোকে কভাৰেজ ল'ব, সেইটো ডিপেণ্ড কৰিব আপোনাৰ ওপৰত, আপুনি কিমান টকাকৈ জমাব পাৰিব। নেক্সট ডিপেণ্ড কৰিব আপুনি কিমান হেলডি, মানে আপুনি চিগাৰেট খায় নেকি। যদি আপুনি ৰেগুলাৰ চিগাৰেট খায় তেতিয়া আপোনাৰ কেঞ্চাৰ হোৱাৰ চান্স বেছি আছে। যদি আপুনি ৰেগুলাৰ ড্ৰিংক কৰে তেতিয়া আপোনাৰ কেঞ্চাৰ হোৱাৰ চান্স বেছি আছে, লিভাৰ ফেইলিয়াৰ হোৱাৰ চান্স বেছি আছে, হাৰ্ট এটেক হোৱাৰ চান্স বেছি আছে। চ' আপুনি যিখন চহৰত বসবাস কৰে, গুৱাহাটীত বা ডিব্ৰুগড়ত, তাতে যিকেইখন হস্পিটেল আছে, সেই হস্পিটেলকেইখনক খবৰ ল'ব যে হাৰ্টৰ পেচেণ্ট যদি ষ্ট্ৰক হয়, হাৰ্ট এটেক আপোনাৰ চাৰ্জাৰী কৰোঁতে, হাৰ্ট চাৰ্জাৰী কৰোঁতে মিনিমাম কিমান টকা খৰচা পৰে। বা কেঞ্চাৰ পেচেণ্ট এজনৰ যদি আপোনাৰ 3rd stage, 4th stage হয়, সেই কেঞ্চাৰ পেচেণ্টজনৰ ট্ৰিটমেণ্ট কৰোঁতে কিমান টকা খৰচা পৰে, বা তেনেকুৱা ধৰি ইমাৰ্জেঞ্চি কিবা এটা হয় আপোনাৰ কিমান টকা খৰচা পৰে, বা কিডনি চেঞ্জ কৰিব লগা হ'লে কেনেকুৱা কিমান টকা খৰচা পৰে, সেইটো আপুনি খবৰ ল'ব। যদি 500,000 টকা, 600,000 টকা পৰে তেতিয়াহ'লে আপোনাৰ কভাৰ হ'ব লাগিব 10,00,000 টকা। যদি আপোনাৰ 3,00,000-4,00,000 টকাত হাৰ্ট ট্ৰান্সপ্লেণ্ট হয় বা কিডনি ট্ৰান্সপ্লেণ্ট হয় তেতিয়া 5,00,000 টকাৰ কভাৰেজ ল'লে হ'ব। আৰু আপুনি যদি ফিট মানুহ, হেলডি মানুহ, মানে আপুনি মাজে মাজে স্মক কৰে, পাৰ্টি চাৰ্টি গ'লে, মাজে মাজে আপুনি ড্ৰিংক কৰে, পাৰ্টি চাৰ্টি গ'লে, এনে ৰেগুলাৰলি ড্ৰিংক নকৰে, বা আপুনি চিগাৰেট নাখায়, বা আপুনি দৌৰা দৌৰি কৰে, বা আপুনি ভাল ফল মূল খায়, আপুনি হেলডি হয় আৰু, আপোনাৰ ৱাইফো হেলডি, আপোনাৰ বাচ্চাও হেলডি, তো আপুনি ইমান 10,00,000 টকাৰ কভাৰেজ লোৱাৰ দৰকাৰ নাই। আপুনি 5,00,000 টকাৰ কভাৰেজ ল'লে হ'ব। আৰু 5,00,000 টকাৰ কভাৰেজ ল'লে EMI আপোনাৰ সিমানেই আহিব, 15,000-16,000 টকা আহিব বছৰত। মানে আপোনাৰ দিনত মানে 50 টকা-60 টকাকৈ আহিব, মাহত আপোনাৰ 1,000 টকাকৈ আহিব, 1,000 বা 1,500 টকাকৈ, তাতকৈ বেছি নাহে। কাৰণ যিমান আপুনি কভাৰ ল'ব সিমান আপোনাৰ প্ৰিমিয়ামটো বাঢ়ি যাব। গতিকে নিজকে হেলডি ৰখাৰ চেষ্টা কৰক আগতে, গতিকে নিজকে হেলডি ৰখাৰ চেষ্টা কৰক আগতে, তেতিয়াহে আপোনাৰ ভাল হ'ব আপোনাৰ প্ৰিমিয়ামটো লওঁতে। নেক্সট কথাটো হ'ল এই যে 500,000 টকা যে কভাৰ হ'ব আপোনাৰ ফেমিলি ফ্লটাৰত, মানে আপোনাৰ নিজৰ নামত, আপোনাৰ ৱাইফৰ নামত, আপোনাৰ বাচ্চা দুটাৰ নামত, কিবা কাৰণত যদি এটা বছৰত আপোনাৰ দুজনৰ বেমাৰ হ'ব লাগিল, চাপ'জ আপোনাৰ কিবা কাৰণত বেমাৰ হ'ল, হস্পিটেলে চলে আপুনি, ঠিক আছে, তাতে আপোনাৰ 3,00,000 টকা খৰচা হৈ গ'ল, সেই 3,00,000 টকা আপোনাৰ ইঞ্চুৰেঞ্চ কোম্পানী দিলে, বাকী থাকিল 2,00,000 টকা। এতিয়া সেই একে বছৰতে যদি আপোনাৰ ৱাইফৰ বেমাৰ হয় আৰু তেওঁ যদি 3,00,000 টকা খৰচা কৰে, তেতিয়া আপুনি এই 2,00,000 টকা খৰচা কৰিব পাৰিব, আৰু 1,00,000 টকা ক'ৰ পৰা আনিব, নোৱাৰিব নহয়, তেতিয়া আপুনি নিজে পে কৰিব লাগিব। চ' সেইকাৰণে হেলথ ইঞ্চুৰেঞ্চ লওঁতে যিটো কোম্পানীৰ পৰা হেলথ ইঞ্চুৰেঞ্চ ল'ব, সেই কোম্পানীৰ ৰিপ্ৰেজেণ্টেটিভৰ লগত বা মেনেজাৰৰ লগত বা ব্যক্তিৰ লগত বা অনলাইনতে হওক বা কল চেণ্টাৰতে হওক আপুনি সুধি ল'ব যে টপ আপ ফেচিলিটি আছে কি নাই, মিনছ অটো টপ আপ মেক্সিমাম থাকে। আজিকালি 99% যিবিলাক আপোনাৰ হেলথ ইঞ্চুৰেঞ্চ আছে তাতে আপোনাৰ অট'মেটিক টপ আপ ফেচিলিটি থাকে। মানে আপুনি চাপ'জ বেমাৰ হৈছে, এটা বছৰত কিবা কাৰণ হস্পিটেলাইজ হৈ গ'ল, আপোনাৰ চাপ'জ 3,00,000 টকা খৰচা হৈ গ'ল, ঠিক আছে, এতিয়া এমাহ পিছত, দুমাহ পিছত বা ছমাহ পিছত অট' টপ আপ হৈ যায়, মানে আকৌ 5,00,000 টকা আপোনাৰ কভাৰেজ হৈ যায়। চ' সেই একে বছৰতে যদি আপোনাৰ ৱাইফৰ বা আপোনাৰ বাচ্চাৰ বেমাৰ হয় আৰু হস্পিটেলাইজ হয়, আকৌ যদি 5,00,000 টকা খৰচা পৰে তেওঁলোকে আপোনাৰ বহন কৰে। চ' এইটো কথা সুধি ল'ব যে অট' টপ আপটো আছে কি নাই, এইটো মেইন ইম্পৰ্টেণ্ট বস্তু, বহুত বহুত ইম্পৰ্টেণ্ট বস্তু মনত ৰাখিব। নেক্সট আৰু এটা বস্তু আপোনালোকে মন কৰিব হেলথ ইঞ্চুৰেঞ্চ লওঁতে,
কিবা কারণত যদি আমি হসপিটালে থব লাগে ওকে প্রাইভেট হসপিটালে হোক গভর্নমেন্ট হসপিটালে হোক সেই হসপিটালে চলে রুম রেন্ট আমি কিমান টকালৈকে লব পারি বহুতকে দেখা যায় হেলথ ইন্সুরেন্স লৈছে মানে টেনশন নাই আর গোটে টাকা আপনার হেলথ ইন্সুরেন্সের পর দিব তো আপনার ভাল নার্সিং হোম এখনত যায় এম কেয়ারত যায় বা ডাউন টাউনত যায় গৈ পিনে কি করে আপনার একদম স্যুট এটা লৈ লয় যার আপনার ডেইলি আপনার 30,000-40,000 টাকা আপনার রেন্ট পিছত গম পায় যে কোম্পানি ইমান টাকা নিদিয়ে কোম্পানি 5,000 টাকা রেন্টে আপনার রুম দিবলৈ কৈছে আর পলিসিখন লিখা আছে তাহলে ঠক খাই যায় সেই কারণে যেটা পলিসিখন লব লওয়ার আগতে এই রিপ্রেজেন্টেটিভক বা কল সেন্টারক আপনি খুলি চাব যে রুম রেন্ট কিমান টাকা লাগে দিব ম্যাক্সিমাম আপনার যেগুলা ইন্সুরেন্স কোম্পানি আছে লোকে কি করে আপনি যিমান টাকার কভার লব তারপর 1% রুম রেন্ট পায় মানে আপনি যদি 5,00,000 টাকার কভার লয় রুম রেন্ট আপনার 5,000 টাকা ডেইলি তেওঁলোকে বহন করব কোম্পানি সো 5,000 টাকার উপর যদি আপনি রুম লয় সাপোজ 7,000 টাকা যদি লয় তেহাই 2,000 টাকা আপনি নিজে পকেটের পৰা পে করব লাগিব সো 10,00,000 টাকার যদি আপনি কভার লয় 1% হলে আপনার 10,000 টাকা রুম রেন্ট আপনি পাব মানে 10,000 টাকা রুম রেন্ট আপনি লব পারিব এখন হসপিটালত থাকিলে আপনি তার উপর যদি আপনি লয় 12-15,000 টাকা আপনি নিজে পে করব লাগিব আর তার তলত যদি রুম পায় তাহলে আপনি সেটা পে করে লাগে গোটে আপনার ইন্স্যুরেন্স কোম্পানি পে করবে গোটে রুম রেন্ট কিমান ক্যাপ আছে এটা চাই লোক বহুত ইম্পর্টেন্ট বস্তু নেক্সট ইম্পর্টেন্ট আর সকলকে ইম্পর্টেন্ট সেই কথা হল আপনি কোনটো কোম্পানির পর হেলথ ইন্স্যুরেন্স লব যেটু কোম্পানি যেটি কোম্পানির পর নলব হয়তো আপনার কিছু দালালে আপনার এডভাইস দিব বা কোনোবা আপনার রিপ্রেজেন্টেটিভ বা আপনি কোনোবা এডভার্টাইজ দেখি পিনে বা পলিসি বাজার দেখি পিনে আপনি হয়তো দেখিছে কমত পাইছো 12,000 টকা 10,000 টকার বছরের হেলথ ইন্স্যুরেন্স পাইছো সেইটা লৈ লওক সেইটো নহয় ব্র্যান্ড ভ্যালু ইজ মাচ মাচ ইম্পর্টেন্ট মানে মই কথা কৈ আছো মোৰ আপোনাৰ HDFC বেংকৰ HDFC লাইফ ইন্স্যুরেন্স আছে হেলথ কভার আছে আজি পৰা নহয় মোটামুটি 2015-16 চনৰ পৰাই আছে মোৰ ফেমিলি কেন লোৱা আছে আর সিহঁতৰ যিটো আপোনাৰ ক্লেইম সেটেলমেন্ট যিটো টেকনিক যিটো সিস্টেম যিটো টাইম রকেটৰ নিচিনা বহুত ভাল হয় মইতো ভিডিও কোনো স্পন্সর কৰা নাই কিন্তু মোৰ নিজৰ এক্সপেৰিয়েন্সৰ ফালৰ পৰা কৈ আছো কাৰণ মোৰ আজি 2 বছৰ আগত সৰু ছোৱালীজনী জন্ম হৈছিলে নেম কেয়াৰ হস্পিটেলত সো মই এইটো গম পাওঁ আই হেভ গন থ্ৰু দিছ মই গম পাওঁ যে আপোনাৰ ক্লেইম ছেটেলমেণ্ট কিমান ফাষ্ট HDFC বেংকৰ গতিকে তেনেকুৱা ধৰণৰ যিবিলাক আপোনাৰ লাইফ ইঞ্চুৰেঞ্চ কোম্পানী আছে HDFC আছে মেক্স আছে ৰিলায়েন্স আছে ঠিক আছে তেওঁলোকৰ যিটো ক্লেইম ছেটেলমেণ্ট ৰেচিঅ' আছে সেইটো বহুত ফাষ্ট হয় সেইবিলাক বেংকৰ পৰা বা সেইবিলাক কোম্পানীৰ পৰা আপোনালোকে ইঞ্চুৰেঞ্চ লোৱাৰ চেষ্টা কৰিব আর যেটু অফিস আমার গুহাটিত নাইয়ে যেটু অফিস আপনার দিল্লির আছে মুম্বাইতে আমেরিকাত আছে সেইবিলাকৰ পৰা হেলথ ইন্সুরেন্স লাভ নাই সো মই রিকমেন্ড করি মই এডভাইস আপনাদের HDFC পৰা আপনি হেলথ ইন্সুরেন্স লক HDFC আপনার কি ক্লেম সেটেলমেন্ট বহুত ধুনিয়া ঠিক আছে আপনার একদম হসপিটালের সুমার পৰা হসপিটালের পৰা ওলালেকে আপনার কোঅর্ডিনেট করব ঠিক আছে আনকি আপনার এম্বুলেন্সর খরচও বহন করব আনকি হসপিটালের পৰা ওলার পিছত যেটা আপনি ঘর আপনি থাকিব সেই ঘর যদি আপনি কিবা কারণত এসপ্তাহ ভিতর আকৌ ডক্টর দেখাব লাগে ঘৰত যদি কিবা মেডিচিন কিনিব লাগে সেইখিনিও কভাৰ থাকে মানে এইটো কয় প্ৰি হস্পিটেলাইজেশ্যন পষ্ট হস্পিটেলাইজেশ্যন গতিকে ইঞ্চুৰেঞ্চটো লওঁতে সেইটোও চাই ল'ব যে হস্পিটেলত যোৱাৰ আগতে কিবা কাৰণত যদি আমি ডক্টৰক দেখুৱাব লাগে বা মই এম্বুলেঞ্চ এখন লৈ পিনে হস্পিটেলত যাব লাগে সেইখিনি খৰচ বহন কৰিব কি নাই আৰু হস্পিটেলৰ পৰা ডিচাৰ্জ দিয়াৰ পিছত ঘৰত যেতিয়া মই চেলাইন লৈ থাকিম ঠিক আছে কিবা কাৰণত যদি মোক নাৰ্ছ এগৰাকী লাগে বা কিবা কাৰণত যদি ডক্টৰ আহি মোক ঘৰ আকৌ ভিজিট কৰিব লাগে সেই যে একমাহলৈকে ডক্টৰে ভিজিট কৰিব বা ডক্টৰ অপেন ভিজিট কৰিব সেইখিনি খৰচ দিব কি নাই এই কথাটো সুধি ল'ব সো HDFC বেংকত কি আপোনাৰ প্ৰি হস্পিটেলাইজেশ্যনো আছে পষ্ট হস্পিটেলাইজেশ্যনো আছে ক্লেইম ছেটেলমেণ্টৰ ক্ষেত্ৰত বহুত ফাষ্ট হয় বহুত ধুনীয়া হয় যদি আপোনাৰ নাই আপুনি HDFC বেংকত আপুনি ট্ৰাই কৰিব পাৰে যিকোনো হেলথ ইঞ্চুৰেঞ্চ এটা কিনোতে লাগে আপুনি HDFC পৰাই কিনক লাগে SBI পৰাই কিনক সেই হেলথ ইঞ্চুৰেঞ্চটো আণ্ডাৰত কি কি হস্পিটেল আছে সেই হস্পিটেলৰ লিষ্টকেইখন চাই ল'ব যদিও বা আপুনি গুৱাহাটীত নাথাকে চাপ'জ আপুনি গোৱালপাৰাত থাকে চাপ'জ আপুনি নলবাৰীত থাকে চাপ'জ আপুনি বৰপেটাত থাকে বা ডিব্ৰুগড়ত থাকে ঠিক আছে সো আপোনাৰ নিজৰ চহৰৰ যিকেইখন হস্পিটেল আছে যিকেইখন নার্সিং হোম আছে সেইকেইখনৰ নাম সেই হেলথ ইঞ্চুৰেঞ্চ কোম্পানীটোত আছে কি নাই সেই হেলথ ইঞ্চুৰেঞ্চ কোম্পানীত আছে কি নাই চাই ল'ব সেইটো আপুনি ৱেবছাইটত গ'লে তেওঁলোকৰ হস্পিটেল নেটৱৰ্ক বুলি এটা টেব আছে তাতে ক্লিক কৰি ডাউনলোড কৰিলে গোটেইখিনি দেখা পাব আপুনি বা আপুনি তেওঁলোকক কল চেণ্টাৰত ফোন কৰি তেওঁলোকক কৈ দিব আজিকালি থাকেই আজিকালি HDFC আপুনি ল'ব বুলি মই কৈ আছোঁ কি কাৰণত কাৰণ HDFC আপোনাৰ অসমৰ গাঁৱে ভূঞে গোৱালপাৰাই হওক ধুবুৰীয়ে হওক নলবাৰী হওক বৰপেটাই হওক ৰঙিয়াই হওক গাঁৱে ভূঞে যিবিলাক নাৰ্ছিং হোম আছে যিমানে সৰু নাৰ্ছিং হোম নহওক কিয় সেইখন আপোনাৰ থাকেই আপোনাৰ হেলথ ইঞ্চুৰেঞ্চৰ টাইপ থাকেই গতিকে আপুনি টেনশ্যন ল'ব নালাগে তথাপি কথা কৈছোঁ চাপ'জ আপুনি কিবা কাৰণত এনেকুৱা এটা জেগাত এক্সিডেণ্ট হৈ গ'ল এনেকুৱা এটা জেগাত দুৰ্ঘটনা হৈ গ'ল য'ত সেই তেনেকুৱা হস্পিটেল নাইয়ে বহুত সৰু হস্পিটেল বা যেন ধৰি লওক পাব্লিক হেলথ বুলি ক'ব পাৰি বা একদম চিভিল হস্পিটেল বুলি ক'ব পাৰি তাতে আপুনি কিবা কাৰণত আপোনাৰ এডমিশ্যন কৰাইছে চ' আপুনি তাতে ট্ৰিটমেণ্ট কৰি আছে কোনো কভাৰ নাই কিন্তু আপুনি লগালগ ফোন কৰিব লাগিব বা লগালগ আপুনি জনাব লাগিব লগালগ মিনছ একেবাৰে আপুনি যদি এক্সিডেণ্ট হৈছে কেনেকৈ জনাব 24 hours ভিতৰত আপুনি হওক বা আপোনাৰ ফেমিলি মেম্বাৰে হওক সেই হেলথ ইঞ্চুৰেঞ্চ কোম্পানীটোক জনাব লাগিব ফোন কৰি পিনে সেইকাৰণে সদায় নিজৰ মোবাইলত নিজৰ পাৰ্চত সেই হেলথ ইঞ্চুৰেঞ্চ কোম্পানীটোৰ টল ফ্ৰী নাম্বাৰটো ৰাখি থৈ দিব
আর নিজে যে হেলথ ইন্সুরেন্স লৈছে বা ফেমিলি যে হেলথ ইন্সুরেন্স লৈছে এটা নিজের দাদা নিজের ভাইটি নিজের ভন্টি নিজের মাক নিজের বন্ধুবর্গ কই থব যে মোর কিবা কারণে কিবা এটা এমার্জেন্সি হলে মই ফোন করব নোৱাৰিলেও তোমালোকে ফোন করে জনাই দিবা চব্বিশ ঘন্টার ভিতর যদি আপনি সেই কোম্পানিটুক ফোন করে সেই কোম্পানিটার পর আপনার সাজেশন কিছু দিব সেই সাজেশন খিনি মানি চলিলে হয় আর যেখানে বিল হসপিটাল পর দিব সেই বিল খিনি আপনি ভালকে রাখি থব তাতে আপনি হসপিটাল পর ওলার পিছন সেই বিল খিনি লই পিনি আপনি কিবা কারণে যদি সাবমিট করে অফিসত গৈ পিনে বা ইমেইল করে আপনার পয়সা খিনি ঘুরাই দিয়া হব 100% পয়সা ঘুরাই নিদিয়ে কিছুমান সৰু সুৰা বস্তু যেনেকৈ স্যালাইনের পানি বা ধরল আপনার কটন বা ধরল কিবা একটা সৰু বস্তু বা পানি সেইবিলাক বস্তু সিহঁতে নিদিয়ে বুলি দিব লাগিব মানে আপোনাৰ কিবা কাৰণে এখন হস্পিটালত যদি 1,00,000 টকা খৰচা হৈছে তাতে 90,000 টকাহে আপোনাক ঘূৰাই দিয়া হ'ব বাকী 10,000 টকা আপোনাৰ পকেটৰ পৰা যাবই আপোনালোকে ইঞ্চুৰেঞ্চ লওঁতে ইঞ্চুৰেঞ্চৰ পেপাৰখন আপুনি ভালকৈ চাই ল'ব যে কোন কোন বেমাৰৰ আপোনাৰ তাতে কভাৰ আছে আৰু কিমান টকালৈকে কভাৰ আছে যদি কেঞ্চাৰ কভাৰ আছে কেঞ্চাৰ কিমান টকালৈকে কভাৰ আছে যদি হাৰ্ট চাৰ্জাৰী কিমান টকালৈকে কভাৰ আছে যদি কিডনি ট্ৰান্সপ্লেণ্ট কৰা তাতে কভাৰ আছে কিমান টকালৈকে কিডনি ট্ৰান্সপ্লেণ্টলৈকে কভাৰ দিব ঠিক আছে যদি লিভাৰ ট্ৰান্সপ্লেণ্ট কৰাৰ কাৰণে তেওঁলোকে আপোনাক কভাৰ দিছে কিমান টকালৈকে আপোনাক ক্লেইম দিছে এই বস্তুটো চাই ল'ব আৰু সেই অনুপাতেহে আপুনি খৰচা কৰিব সেই অনুপাতে আপুনি ইঞ্চুৰেঞ্চ ল'ব আৰু এটা ভাল বস্তু আছে পলিচি আপোনাৰ ন' ক্লেইম বনাছ ন' ক্লেইম বনাছ মানে কি চাপ'জ আপুনি কিবা কাৰণত এবছৰলৈকে কোনো ক্লেইম কৰা নাই বা দুবছৰলৈকে ক্লেইম কৰা নাই তেতিয়া আপুনি যে 500,000 টকা কভাৰ লৈছিল বাঢ়ি পিনে 600,000 টকা 700,000 টকা 800,000 টকা দিব সেইটো মানে কোম্পানীৰ ফালৰ পৰা আপোনাক এটা পুৰস্কাৰ দিয়াৰ নিচিনা হয় ঠিক আছে যেনেকৈ এঠাইম গাড়ীৰ ক্ষেত্ৰত আপুনি যদি এটা ইঞ্চুৰেঞ্চ লৈছে আৰু ছেইম ইঞ্চুৰেঞ্চটো যদি আপুনি কণ্টিনিউ কৰি থাকে দুবছৰ তিনিবছৰ চাৰিবছৰ কোনো ক্লেইম নকৰাকৈ এই ইঞ্চুৰেঞ্চৰ এমাউণ্টটো অকণমান কমি কমি আহে সকলোৱে জানে এইটো কথা ঠিক তেনেকুৱা আপোনাৰ হেলথ ইঞ্চুৰেঞ্চতো যদি আপুনি এবছৰ দুবছৰ তিনিবছৰ চাৰিবছৰ যদি কোনো ক্লেইম নকৰে মানে সৰু সুৰা বেমাৰত যদি আপুনি ক্লেইম নকৰে তেতিয়া আপোনাক বনাছ হিচাপে আপোনাক কভাৰটো বঢ়াই দিয়া হয় মন ৰাখিব আৰু এটা ইম্পৰ্টেণ্ট কথা এনেকুৱা নহয় যে আপুনি হস্পিটেলত গৈ পিনি আপুনি দুদিন বা তিনিদিন চাৰিদিন এডমিশ্যন ল'বই লাগিব তেতিয়া আপুনি ক্লেইম কৰিব পাৰিব কিছুমান এনেকুৱা বেমাৰ আছে যি নেকি আপুনি হস্পিটেল এডমিশ্যন ল'ব নালাগে মানে ৰাতিপুৱাৰ পৰা গধূলিলৈকে হস্পিটেলত থাকি পিনে সেইটো বেমাৰ চিকিৎসা কৰিব পাৰি যেনেকৈ টনচিল অপাৰেশ্যন মোৰ যেতিয়া টনচিল অপাৰেশ্যন হৈছিল চেন্নাই এপ'লত তেতিয়া মোক কি কৰিছিলে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ৰাখিছিলে কাৰণ টনচিল অপাৰেশ্যনৰ কাৰণে গোটেই দিন বা গোটেই দেখা দৰকাৰ নাই চ' ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ৰাখিছিলে অৰ্থাৎ এদিনত চাৰ্জ এইটো কয় ডে কেয়াৰ প্ৰচিডিউৰ বুলি চ' কিছুমান ইঞ্চুৰেঞ্চ আছে সেই ডে কেয়াৰ প্ৰচিডিউৰো আপোনাৰ কভাৰ হয় সেই কথাটো সুধি ল'ব আপুনি ইঞ্চুৰেঞ্চ লোৱাৰ সময়ত কিছুমান বেমাৰ আছে যেনেকৈ আপোনাৰ ধৰি লওক এপেণ্ডিক্স ওলায় মই কোনো টনচিল ওলায় শিল ওলায় ঠিক আছে সেইবিলাক মানে কি ডাক্তৰে আপোনাক দুদিন তিনি নাৰাখে এদিন ৰাখে হয়তো ৰাতি ৰাখিব বা ৰাতিপুৱা ৰাখিব মানে 24 hoursতকৈ কম দিন যদি হস্পিটেলত থাকে আপুনি সেইটো কয় আপোনাৰ ডে কেয়াৰ প্ৰচিডিউৰ বুলি সেইবিলাকো আপোনাক কভাৰ হয় সেইটো কথা আপুনি সুধি ল'ব ভালকৈ নেক্সট ৱেটিং পিৰিয়ড মানে কি চ' কিবা কাৰণত ডিজিজটো হৈছে সেই ডিজিজটো মানে মই ডিক্লেয়াৰ কৰাৰ পিছত কিমান দিনৰ ভিতৰত মোৰ সেই বেমাৰটো যদি হৈ যায় যে মই আপোনাৰ কোম্পানীৰ ফালৰ পৰা ফ্ৰীতে দেখুৱাব পাৰিম কথাটো সুধি ল'ব এই গোটেইখিনি বস্তু ক্লিয়াৰ কৰি মেলি পিনে আপুনি হেলথ ইঞ্চুৰেঞ্চ ল'ব বহুতে সেইটো ক'ব যে আপোনাৰ কি কাৰণে হেলথ ইঞ্চুৰেঞ্চ ল'ব লাগে চাপ'জ মই ফিট হয় মই আজি প্ৰায় 5 বছৰ হ'ল কোনো বেমাৰেই হোৱা নাই মই হস্পিটেলত যোৱাই নাই বা কিবা কাৰণত যদি আমাৰ ইমান বছৰত যে আমি 15,000-16,000 টকাকৈ দিম কিবা কাৰণত সেই বছৰটো যদি আমাৰ কোনো বেমাৰেই নহয় আমি যদি হস্পিটেলত যাবই নালাগে কি কাৰণত আমি 15,000-16,000 টকাকৈ দিব লাগে কিয় দিম তাৰ মানে সেই 15,000-16,000 টকা মই বেলেগ ইনভেষ্ট কৰিম চাওক ইনভেষ্টমেণ্টটো বেলেগ বস্তু ইঞ্চুৰেঞ্চটো বেলেগ বস্তু দুটাক একেলগ নকৰিব কেতিয়াও আপুনি যে এখন গাড়ী কিনে বা এখন স্কুটাৰ কিনে বা এখন বাইক কিনে এইটো ইঞ্চুৰেঞ্চ কি কাৰণত কৰিব লাগে পুলিচে যে ধৰে ইঞ্চুৰেঞ্চ নাথাকিলে কি কাৰণত তাৰ কিবা ৰিটাৰ্ণ পায় নেকি আজি আপুনি 10,00,000 টকাৰ এখন গাড়ী কিনিলে মোটামুটি 30,000 টকাৰ আপুনি ইঞ্চুৰেঞ্চ কৰিব লাগে কিন্তু সেই বছৰটোত যদি কিবা কাৰণে আপোনাৰ গাড়ীখন এক্সিডেণ্ট নহয় ডেমেজ নহয় 30,000 টকা মাৰা হ'ল মাৰা গ'ল কি নাই কওক নেক্সট ইয়াৰ আপুনি আকৌ 30,000 টকাৰে আপুনি পলিচি ল'ব লাগিব গতিকে ইঞ্চুৰেঞ্চ বস্তুটো বেলেগ বস্তু আজি আপোনাৰ বেমাৰ হোৱা নাই কাইলৈ পলিচি হ'ব পাৰে কিবা কাৰণে এবছৰ দুবছৰ তিনিবছৰ বেমাৰ হোৱা নাই ৱেল এণ্ড গুড আপুনি ভালে চলি আছে চলি থাকক কিন্তু যদি কেতিয়াবা কাৰণ বেমাৰ হয় আপুনি যে এই যে ছেভিংছ কৰিছে ইমান টকাকে আপুনি যে কৈ আছে যে ইনভেষ্ট কৰিব লাগে মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব লাগে শ্বেয়াৰ ষ্টকত হা ইনভেষ্ট কৰিছে ইমান টকা বনাইছে আপুনি ঘৰ বনাইছে বিল্ডিং বনাইছে ভগৱান নকৰক এনেকুৱা এটা বেমাৰ হওক যেনেকৈ আপুনি ঘৰ বিক্ৰী কৰিব লাগে বিল্ডিং বিক্ৰী কৰিব লাগে যিমান ইনভেষ্টমেণ্ট কৰিছে সকলোখিনি আপুনি খৰচা কৰিব আপুনি একেদিনে ভিখাৰী হৈ যাব একেদিনে ৰাস্তাৰ ভিখাৰী হৈ যাব আপুনি দোকান পাহাৰ ঘৰ দৰ চব বিক্ৰী কৰিব লাগিব তাতকৈ আপুনি মাহত 1,000 টকাকৈ থৈ পিনে নিজৰ লাইফটো চিকিউৰ কৰি ৰাখক নিজৰ বাচ্চাবিলাকৰ লাইফটো চিকিউৰ কৰি ৰাখক এইটো এটা বেষ্ট অপশ্যন হয় ভাল বুদ্ধিয়ে ভাল মানুহ বুদ্ধিটো মনত ৰাখিব কৰিব দিয়ে